Namaskar. Swagatam janaisu mor YouTube channel PM Craft and Creation aloi. Aji moi apnalokor logot share koribole ulaisu eta hand embroidery design jitu moi ejur sador mekhelat korisu. Pator mekhela aru cotton sador. Aha koru apnaloke video tu sai bhal pabo. Tente hekhologe video tu sai thakok aru kene koinu silai tu korisu take sawa hok. Silai tu karone amak prothomote lagibo enkoa DMC thread moi dolir tinta color DMC thread loisu. আৰু লৈছো এনেকুৱা সুমকি এটো বজাৰত ইজিলি এভেলেবল ফুলটো এনেকে আকি ললু আকি পেলাই ফ্ৰেমটো লগাই ললু প্ৰথমতে এই থাৰিকডাল যে দেখিছে হেখিনি কৰিম মানে পাত অংশ গ্ৰীন কালৰটো লৈছো হেখিনি কৰি যাম গতিকে চাই থাকক ভিডিওটো আৰু ভিডিওটো যদি চাই ভাল পায় তেন্তে এটা লাইক কৰি দিব আৰু কমেন্ট এটা কৰি জনাব যে কেনেকুৱা লাগিছে আপোনালোকৰ কমেন্ট বিলাকে মোক বহুত ইনস্পায়াৰ কৰে মোৰ নতুন নতুন কাম কৰিবলৈ মন যায় আৰু মই কৰা কামবোৰ এনেকে আপোনালোকৰ লগত শেয়ার কৰি থাকিব পাৰিম তেতিয়া আৰু এতিয়ালকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে হুনকালে সাবস্ক্রাইব কৰি পেলাই মোৰ ইউটিউব ফেমিলিৰ এজন মেম্বাৰ হৈ পৰিব আৰু এনেদৰে ব্লু আৰু গ্ৰীন কালৰখিনি কমপ্লিট হোৱাৰ পিছত মই পিংক কালৰখিনি এনেদৰে কৰি দিছো মই সুমকিটো অকল মাজৰ ফুলকেটাতহে ব্যৱহাৰ কৰিছো বাহিৰৰখিনিত নাই কৰা আৰু এনেদৰে মোৰ ফুলপাহ কমপ্লিট হ'ল কেনেকুৱা লাগিছে জনাব আৰু এনেকুৱা ভালপোৱা মানুহবিলাকৰ লগত আপোনালোকে শ্বেয়াৰ কৰিব পাৰে মোৰ ভিডিঅ'বিলাক এয়া হৈছে মোৰ কাপোৰযোৰৰ ফাইনেল লুক মই আচলতে দহি বটি দিছো আৰু মাজৰ যিটো ফুল কৰিছো সেটোৰ ভিডিঅ' মই অলৰেডি আপলোড কৰিছিলোঁ মই ডেসক্রিপশন বক্সত লিংকটো দি দিম মাজৰ ফুলপাহৰ ভিডিঅ'টো ইমান সময় চাই থকাৰ বাবে প্ৰত্যেকজন দৰ্শকলৈ মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ